ব্ল্যাক ফাঙ্গাস মহামারী নহয়, ব্ল্যাক ফাঙ্গাসক লৈ আতঙ্কিত নহব। প্রতি 1.5 লাখ লোকের মাজত এজন ব্যক্তি ব্ল্যাক ফাঙ্গাসত আক্রান্ত হওয়ার আশঙ্কা থাকে। কোভিড-19 সহিতে ব্ল্যাক ফাঙ্গাসর কোনো প্রত্যক্ষ সম্পর্ক নাই আর ব্ল্যাক ফাঙ্গাস ইজনের পর সিজনলৈ সংক্রমণও নহয়। শেহতীয়াক রাজ্যজুড়ি ব্ল্যাক ফাঙ্গাসক লৈ এক আতঙ্কময় পরিস্থিতির উদ্ভব হওয়ার সময়তে এই গুরুত্বপূর্ণ তথ্য দিলে GMCHর বিশেষজ্ঞ চিকিৎসকে। যেটো ব্ল্যাক ফাঙ্গাস বুলি কোৱা হৈছে বা মিউকোমাইকোসিস বুলি কোৱা হৈছে, এইটো এটা খুব রেয়ার ডিজিজ। রেয়ার ডিজিজ মানে প্রায় 1-1.5 লাখ মানুহৰ পেচেন্টৰ ভিতৰত এজন পেচেন্টৰ হ'ব পাৰে। এই ভাইৰাছটো কি হ'ল, আমাৰ এনভাইৰনমেণ্টতে থাকিব পাৰে, কিন্তু সহজে ই কাকো এটেক নকৰে। সেইকাৰণে এইটো মহামাৰী হ'ব নোৱাৰে। আৰু এইটো কথা এটা আমাৰ ভাল কথাটো হ'ল কি, ই স্প্ৰেড নহয় মানুহৰ পৰা এজন মানুহৰ পৰা এজন মানুহৰ স্প্ৰেড নহয়। কোনবিলাক মানুহ এটেক কৰিব, যিবিলাক মানুহৰ আনকন্ট্ৰোল ডায়েবেটিছ আছে আৰু ডায়েবেটিছৰ কমপ্লিকেশ্যন ডায়েবেটিক কিটোচিডোছিছ থাকে, যিবিলাক মানুহৰ কেঞ্চাৰ থাকে, কেমোথেৰাপি লৈ থাকে, যিবিলাক মানুহৰ অৰ্গেন ট্ৰেন্সপ্লান্ট কৰা আছে, কিডনি ট্ৰেন্সপ্লান্ট কৰা আছে, আৰু যিবিলাক মানুহে ইমিউনো চাপ্ৰেশ্যন আছিলে, হাই ড'জেছ ষ্টেৰইড লৈ থাকে, সেই মানুহবিলাকক এই ব্ল্যাক ফাঙ্গাসে এটেক কৰিব পাৰে। ইপিনে কাইলৈ মুঠ 1 কোটি কোভিড টেষ্টিং সম্পন্ন হ'ব। 2020ৰ পৰা এই পৰ্যন্ত ৰাজ্যত 98,79,000 কোভিড টেষ্টিং সম্পন্ন হৈছে। এতিয়ালৈকে 98,79,000 ইতিমধ্যে যোৱাকালিলৈকে আমাৰ পৰীক্ষা হৈছে, টেষ্টিং হৈছে। এতিয়া আমি হয়তো অহা কালিলে আমি 1 কোটি ক্ৰছ কৰিম, 1 কোটি লোকক আমি ক্ৰছ কৰিম। যদি 1 কোটি লোকক আমি ক্ৰছ কৰোঁ, তেতিয়া আমি জানিম যে প্ৰতি 10 লাখৰ মাজত আমি প্ৰায় 2,88,000 বা 3 লাখৰ ওচৰা ওচৰি মানুহ আমি ইতিমধ্যে টেষ্টিঙলৈ আনিছোঁ। ইপিনে ৰাজ্যত বৰ্তমান অক্সিজেন আৰু ৰেমডেচিভিৰ পৰ্যাপ্ত পৰিমাণে মজুত আছে বুলি মন্তব্য কৰিলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। ৰাজ্যত প্ৰতিটো দিনতে 80 মেট্ৰিক টন অক্সিজেনৰ প্ৰয়োজন হয়। ইয়াৰে 70 মেট্ৰিক টন অক্সিজেন ৰাজ্যৰ 13টা অক্সিজেন প্লাণ্টত উৎপাদন হয়। ৰেমডেচিভিৰ যিটো ইনজেকশ্যন, ৰেমডেচিভিৰ ইনজেকশ্যন আমি দেখিছোঁ প্ৰতিদিনে 1600 লাগে। 1600 এতিয়া আমাৰ ব্যৱহাৰ হৈ আছে। ইয়াৰ কাৰণে আমাক হাতত আজি 16,000 ইনজেকশ্যন ষ্টকত আছে। আমি ভাবিছোঁ যে অহা 10 দিনৰ কাৰণে আমাৰ ইনজেকশ্যন এভেইলেবল আছে। অক্সিজেন প্ৰতিদিনে লাগে 80 মেট্ৰিক টন। এতিয়া 80 মেট্ৰিক টনৰ আমাৰ 70 মেট্ৰিক টন আমি নিজে উৎপাদন কৰোঁ। আমি 10 মেট্ৰিক টন আমাৰ শ্বৰ্টেজ আছিল, কিন্তু 10 মেট্ৰিক টন শ্বৰ্টেজটোৰ কাৰণে আমি মানে প্ৰতিদিনে কেন্দ্ৰীয় চৰকাৰৰ যিটো ব্যৱস্থাপনা তাৰপৰা 30-45 মেট্ৰিক টন আমি ক্ৰয় কৰিব পাৰোঁ। বিগত 3টা দিনত ৰাজ্যত ক্ৰমাৎ নিয়ন্ত্ৰণলৈ আহিছে কোভিড সংক্ৰমণৰ হাৰ। এতিয়াও উদ্বেগজনক যদিও কিছু হ্ৰাস হৈছে মৃত্যুৰ সংখ্যাও। বৃহস্পতিবাৰৰ দিনটোত ৰাজ্যত মুঠ 6,573 জন কোভিড আক্ৰান্ত পোৱা গৈছে। পজিটিভিটিৰ হাৰ 6.40%। ৰাজ্যত সম্পন্ন হোৱা 1 লাখতকৈ অধিক কোভিড টেষ্টিঙৰ বাবে আক্ৰান্তৰ সংখ্যাও অধিক পোৱা গৈছে। বিগত 24 ঘণ্টাত ৰাজ্যত 74 জন কোভিড আক্ৰান্তৰ মৃত্যু হৈছে। ৰাজ্যত কোভিড আৰম্ভ হোৱাৰ পৰা যোৱাকালিলৈকে 3,53,574 গৰাকী লোক আক্ৰান্ত হৈছিল আৰু তাৰে আৰোগ্য লাভ কৰিছিল 2,79,902 জন। ইপিনে গুৱাহাটী মহানগৰত বিগত 24 ঘণ্টাত পুনৰবাৰ 1,000ৰ সীমা অতিক্ৰম কৰি কোভিড আক্ৰান্তৰ সংখ্যা হ'লগৈ 1,084 জন। এই সন্দৰ্ভত GMCHৰ অধ্যক্ষ ডাক্তৰ অচ্যুত বৈশ্যই ক'লে, উৰুকাৰ বজাৰৰ দৰে মানুহে ভিৰ কৰিছে বজাৰ কৰিবলৈ। তাৰমানে মানুহৰ এই স্কুল বা স্কুল কলেজ বন্ধ থাকিলেও অফিচ কাছাৰী গৈয়ে আছে, বজাৰ সমাৰ চলিয়ে আছে। আপুনি চাওকচোন, আপুনি মই এতিয়া বেলতলা ঘৰৰ পৰা যেতিয়া আহিছোঁ, তেতিয়া দেখিছোঁ যে ৰাস্তাত মাছ আৰু মাংসৰ দোকান, উৰুকাৰ দিনাখনৰ যিটো মাছ আৰু মাংসৰ দোকানৰ যিটো বয়সৰ তাতকৈ কোনো গুণে কম নহয়।
কেমেৰা পার্সন দেৱজিৎ বড়োৰ সৈতে বিমান কলিতা, নিউজ লাইভ, গুৱাহাটী।